লগৰ বন্ধুসকল বহুতে বহুত গছ চিনি নাপায়। তো মই আপোনালোকক এটা গছ দেখুৱাব বিচাৰোঁ, যিটো গছৰ পাতো খাব পাৰি, ফলো খাব পাৰি আৰু গুটিও খাব পাৰি মানে। তো সেইটো কি গছ হয় মই আপোনালোকক দেখুৱাই আছোঁ। তো চাব, তো জানিব পাৰিব নজনাই, যিবিলাকেতো জানে ভাল কথা, যিবিলাকে নাজানে তেওঁলোকে জানিব পাৰিব, দেখিব পাৰিব, চিনিব পাৰিব। আৰু যিসকলে জানে তেওঁলোকে কি গছৰ নাম বুলি কৈ জনাবচোন কমেণ্টত। সেইবিলাক দেখুৱাওঁ আপোনালোকক ভালকৈ। এয়া ঝাৰুজোপা চাওকচোন, কিমান ডাঙৰ ঝাৰুজোপা, দুজোপা এইখন আছে। তো বন্ধুসকলে এই তামোলজোপাটো চাইছে, এয়া যোৱা বছৰৰ ৰোৱা গছ। যোৱা বছৰ ৰুইছিলোঁ, ধৰি লওক এনেকুৱা সময়তে ৰুইছিলোঁ, এবছৰ হ'ল। আজি এবছৰত কিমান ওখ হ'ল চাওকচোন, ইপিনে চাওক, এবছৰত কিমান ওখ হ'ল। কিন্তু পুলিটো আছিলে দুবছৰীয়া, মুঠতে এতিয়া বৰ্তমান তিনি বছৰ হৈছে, তিনি বছৰত ইমান ওখ হ'ল। ইপিনে চাওক, যোৱা বছৰ ৰোৱা তামোল গছ কেনেকুৱা, ইপিনে চাওক। কথা সাৰ লাগে, যেতিয়া সাৰ থাকিব গুৰিত তেতিয়া সোনকালে ডাঙৰ হয়। ইপিনে চাওক। হেল্ল' বন্ধুসকল, আপোনালোকে কি নাছে কমা ভালেই হ'ব নহয় জানো। তো মই আগতে তেনেকুৱা মোৰ নিজৰ তামোল ৰোৱা বাৰীবোৰো দেখাইছিলোঁ আৰু আপোনালোকে হৈছে নিশ্চয় চাইছে আৰু কেনেকৈ আছে গছ পুলিবোৰ। তো বলক ভিডিঅ'টি আমি আৰম্ভ কৰোঁ। যিবোৰ তামোল গছ আপোনালোকক দেখাওঁ চাওক, চাইছোঁ কেনেকৈ। দুবছৰ নে তিনি বছৰ হ'ল আৰু, অহা বছৰ ইয়াত ফল ধৰিবই আৰু। মানে বৰ বেলেগকৈ এজোপাটো হৈছে দেই চাওকচোন, পোহো মানে ইয়াৰ পাতে বৰ বেলেগ ধৰণে, ইয়াৰ বেছি বছৰ হোৱা নাই, দুবছৰতকৈ অলপ বেছি হ'ব, অহা বছৰ ফল ফুৰিব আৰু। এইজোপা আপোনালোকে বিশ্বাস নকৰিব, দুবছৰ হৈছে গছ। কিন্তু পুলিটো অলপ ডাঙৰ আছিলে, সেই সময়ত লগাইছিলোঁ, ইয়াক ফুল ধৰিলে চাওক, এইজোপা আৰু সেইজোপা চাওক ফুল ধৰিলে, আজি দুবছৰৰ ভিতৰত ফুল ধৰিলে। কি বুলি কয়, ধুমধান কৰিনে, মাকৈ কৰিনে, কি কৰিনে জানো, এই বাৰী চাওক। ইপিনে ইয়াৰ লাও খেতি, লাও লাগিছে নাই, ৰঙালাও লাগিছে নাই চাওঁ। এইয়া সৰু মৰু এটা দেখিছোঁ ইয়াৰ লাও চাওক, এয়া বডি, বডি চাওক, এয়া এয়া বডি, ইপিনে বডি লাগি আছে দেই, কলি কলি বডি লাগিছে, চব কলি কলি বডি লাগিছে। এয়া আপেল বগৰী, আপেল বগৰী যোৱা বছৰ লগাইছিলোঁ, এয়া কাটিং কৰি দিলোঁ, এয়া চব কাটিং কৰিছিলোঁ। এই বগলী ফুল ফুলিছে যেন পাইছে, এয়া চাওক বগৰী এতিয়া টাইমত ফুল ধৰে জানো, এয়া চাওক। ইপিনে চাওক, বেঙেনা ফুল ধৰিছে কেনেকুৱা, ধান জলকীয়া চাওকচোন, ধান জলকীয়া, বগা জলকীয়া, এয়া কল চাওক, কল, কল দেখুৱাইছোঁ আপোনালোকক, এয়া অমৃত সাগৰ চাওক, কাজুপাতে, এয়া পাণ গছ চাওক, পাণ, এই তামোল মাজে মাজে, এয়া নেমু গছ আছে, নেমু গছ, নেমু ফুল ফুলি আছে, নেমু, এয়া তামোলৰ মাজে মাজে এয়া কচু ৰোৱা হৈছে, এয়া গোটেই তামোল বাৰীটো চাওকচোন কেনেধৰণে। ইপিনৰ পৰা দেখাই আছোঁ, চাব নেকি আনাৰস, এয়া মই সিমাই দিছোঁ আনাৰস কিনে আছে চাওক, এয়া আনাৰস চাওক, এয়া আনাৰস, তামোলবাৰী চাওক চাওক, তামোলবাৰী, এইয়া তামোল লাগি আছে। আপোনালোকক আকৌ এটা বস্তু মই দেখাইছোঁ, এয়া চেগুন গছ চাওক, মই নিজে ৰোৱা, কুঁহিপাত ওলাইছে চাওক, চেগুন গ
গছ, গমারি গছ আছে চাওক, ইপিনে গোটেই আছে আনারস বাগান। এই আনারস ইপিনে যিমান আনারসে লাগিছে আৰু, আনারস বাগান চাওক, ইপিনে গোটেই আনারস চাওক। তো বন্ধুসকল, বহুতে বহুত গছ চিনি নাপায়, তো মই আপোনালোকক এটা গছ দেখাব বিচাৰোঁ, যিটো গছৰ পাতো খাব পাৰি, ফলও খাব পাৰি আৰু গুটিও খাব পাৰি মানে। তো সেইটো কি গছ হয় মই আপোনালোকক দেখুৱাই আছোঁ, তো চাব জানিব পাৰিব, নজনাই তাতে যিবিলাকেতো জানে ভাল কথা, আৰু যিবিলাকে নাজানে তেওঁলোকে জানিব পাৰিব, দেখিব পাৰিব, চিনিব পাৰিব। আৰু যিসকলে জানে তেওঁলোকে কি গছৰ নাম বুলি কৈ জনাবচোন কমেণ্টত, সেইবিলাক দেখুৱাওঁ আপোনালোকক ভালকৈ। বন্ধুসকল চাওক, এয়া ফল ফুলিছে চাওক, লেতেৰা পাত, দেখিছে নহয় আপোনালোকে, চিনিব পাৰিছে। এয়া কুমলীয়া কুমলীয়া পাত ওলাইছে চাওক, গছজোপা বৰ ডাঙৰ নহয়, সেইপিনে চাওক ভালদৰে চাই লওকচোন, চিনিব পাৰিছে নেকি গছ, গছজোপা গছৰ পাত কি চাইজ আছে। আমাৰ ইপিনে কোৱা যায় লেতেৰা গছ বুলি, লেতেৰা পাত বুলি কয়, পাতক লেতেৰা পাত ইয়াৰ আমি জংঘলত পোৱা যায়, আৰু তেনেকৈ জংঘলৰ পৰা চিনি আনি এনেকৈ বজাৰত বিক্ৰী কৰে। এতিয়া সেয়া চাওক ইয়াৰ ফুল কেনেধৰণে হয়, তেনেধৰণে ফুল হয়, যেতিয়া বৰ্তমান ফুল ফুলিছে ইয়াৰ গুটিও হ'ব এটা সময়লৈ, যেতিয়া গুটি হয় তেতিয়া সেই গুটিটো বুটৰ নিচিনা হ'বগৈ, চিঙি পৰিছে, বৰ বেছি লগা নাই গুটি, চিঙি পৰিছে এইপিনে ইয়াক, এই এনেধৰণে ইয়াক ইয়াৰ ফল, সেই গুটি গুটি দেখিছে, এসময়ত ডাঙৰ হৈ যাব, তেতিয়া মানে কি বুলি ক'ব, বুটৰ দৰে হ'বগৈ, বুটৰ গুটি বুটৰ চাইজ হ'বগৈ। এয়া কুমলীয়া কুমলীয়া পাতবোৰ আমাৰ খোৱা হয়, তেনেকৈ এনেকুৱা কুমলীয়া কুমলীয়া পাতবোৰ ভাজি খাব লাগে বা দালিত দি খাব লাগে, তেতিয়া বৰ সোৱাদ হয়। এয়া চাওক ফুল ফুলিছে, মোবাইলো বাৰু বৰ ভাল নহয়, মানে ভালকৈ মাৰিবলৈ নোৱাৰি, চাওক এয়া চাওক। আমি ইয়াক কওঁ লেতেৰা গছ, হা, তো আপোনালোকে কি কয় জনাবচোন, এই গছজোপাৰ নাম কি, সঠিক নাম কি আমিও ভালদৰে নাজানো। পিছে এই গছজোপাক চিনি পায়নে কি গছ বুলি কোৱা হয়, এয়া যেতিয়া লাগিব নহয়, এয়া খুব যেতিয়া পাতটো গাত লাগিব একেবাৰে খুজিয়াব, কোনে কি কয় নাজানো, শৰৎ গছ বুলি আমি জানো। এই গছজোপা চাওক, শৰৎ গছ, গাতে হাতে ভৰিয়ে লাগিলে তামাম খোজতো উঠিব আৰু, এই গছ জানো চিনি পায় আপোনালোকে, এই গছজোপা ইয়াৰ শিকৰ শিপাটো ইয়াত বইল কৰি খালে মানে আপোনাৰ জণ্ডিচ ভাল হয় বুলি জানো আৰু আমি, ইয়াৰ গছৰ পাত এনেধৰণে হয়। আপোনাক গছ দেখা দিছোঁ, গছৰ পাত কেনেকুৱা, এই গছৰ পাতৰ পাতটো এনেকুৱা চাওক, গছৰ পাতটো বৰ বেছি ওখ নহয়, ইয়াৰ শিপা যদি আমি খান্দি পেলাই বইল কৰোঁ তেনেকুৱা জণ্ডিচ বেমাৰ ভাল হয় বুলি আমি জানো। ইয়াৰ ইয়াৰ আমি যেতিয়া চাল গুচাম হালধীয়া হৈ পৰে, ইয়াৰ শিপাও হালধীয়া হয়, দমৰিটো সীমা হয়, ধৰি লওক সীমাই সীমাই পূৰা আনাৰস ৰোৱা আছে আৰু, গোটেই ফুল ধৰিছে আৰু আনাৰস, সীমাই সীমাই মানে একেবাৰে মই আনাৰস গোটেই ফুল ধৰিছে। সেয়া আগতে কোৱাটো পাম, এয়া জণ্ডিচৰ ঔষধৰ গছ বুলি কৈছিলে নহয়, সেয়া পাত কেনেকুৱা আপোনালোকে চাই লওক, পাত গছৰ চাইজটো চাওক, এই একজোপা শিলিখা গছ আৰু দেখুৱাই আছে, এয়া হ'ল আপোনাৰ জলফাই গছ, তিনিটো তামোল ফুলি আছে বাৰু, এয়া লেচু দেখুৱাই আছোঁ, লেচু চাওক, লেচু কেনেকুৱা ফুলিছে। তো বন্ধুসকল, ভিডিঅ'টি ইমানেই আছিলে, যদি ভাল লাগিলে লাইক কৰিব, কমেণ্ট কৰি দিব, আৰু নতুন হ'লে মোৰ চেনেলটো ছাবস্ক্রাইব কৰিব, বিনোদ বসুমতাৰী ব্লগ। তো
ভিডিঅ'টো ইমানেই, থেংক ইউ।